এক দুর্বিষহ জীবন, 25 বছরে থিয় হব নোৱাৰা এজন ব্যক্তিৰ যন্ত্ৰণা। কিন্তু ইয়াৰ পাছতো পেটৰ তাৰণাত কাম কাজ কৰি উপাৰ্জন কৰিছে কুমটাই দুৰ্ভগীয়া জখৰীয়া বাৰ্লাই। আৰু এক দুৰাৰোগ্য ৰোগত ভুগি 25 বছৰ পূৰ্বে সম্পূৰ্ণৰূপে বেকা হৈ গৈছিল জখৰীয়া বাৰ্লা। 25 বছৰ এই যন্ত্ৰণাকে সাৱতি জীৱন চলাই গৈছে বাৰ্লাই। কেৱল বহি বহে পাৰে এই ব্যক্তিজনে, থিয় হবও নোৱাৰে, শুবও নোৱাৰে ভালদৰে। চাওক দুৰ্বিষহ জীৱনৰ ভয়ংকৰ সত্য। আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক দীপক হাজৰিকাই। মই জখৰীয়া বাৰ্লুৰ ওচৰত উপস্থিত আছোঁ আৰু কেমেৰা পাৰ্চনক মই পোনে পোনে জখৰীয়া বাৰ্লুক দেখাবৰ বাবে অনুৰোধ জনাইছোঁ। তেখেত এগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে এক শাৰীৰিকভাৱে অসুস্থতা যদিও তেওঁ এক কঠোৰ পৰিশ্ৰমৰ ফলত তেওঁ এখন সুখৰ সংসাৰ পৰিচালনা কৰি আছে। ইতিমধ্যে ছজনীয়া পৰিয়াল, এই ছজনীয়া পৰিয়ালৰ দুগৰাকী কন্যা ইতিমধ্যে তেওঁ বিবাহ দিছে এখন চোতালৰ পৰাই। তেওঁ এনেধৰণৰ কামৰ জৰিয়তে তেওঁ এক আদৰ্শবান ব্যক্তি হিচাপে তেওঁ পৰিচিত হৈছে। এইগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তি আমি সৰ্বসাধাৰণতে দেখা যাওঁ যে শাৰীৰিকভাৱে সক্ষম ব্যক্তিসকলে বিভিন্ন বাছ আস্থান বা বিভিন্ন ৰেল ষ্টেচন বা বিভিন্নজনৰ ওচৰত হাত পাতি তেওঁ জীৱন নিৰ্বাহ কৰিবলগীয়া হয়। কিন্তু এইগৰাকী জখৰীয়া বাৰ্লু এগৰাকী উৎকৃষ্ট নিদৰ্শন যে তেওঁ নিজৰ কঠোৰ পৰিশ্ৰমৰ ফলত এখন সুখৰ সংসাৰ অতিবাহিত কৰিছে। সেইগৰাকী ব্যক্তিৰ পৰা মই পোনে পোনে জানিব বিচাৰিছোঁ, আপোনাৰ এনে কাৰ্য কৰাৰ কেনেধৰণে আপুনি সহযোগিতা লাভ কৰিছে বা আনৰ পৰা সহায় সহযোগিতা লাভ কৰিছে, কেনেধৰণে আপুনি এই কাম কৰিবলৈ সক্ষম হৈছে? আজি এই বিষয়টো লৈ ক'বলৈ গ'লে হয় কিছু চাইডে চাবলৈ গ'লে নিজকে নিজলৈ ক'বলৈ বেয়াও লাগে, তথাপিও আৰু আজি এই কাৰ্যৰ কৰাৰ যোগেদি মই বহুতখিনি লাভৱান বুলি মই নিজকে নিজে ক'ব বিচাৰোঁ। আৰু বহুত ৰাইজে এই বিষয়টো লৈ মোক সঁহাৰি আগবঢ়ায় যে এই বিষয়টো ভাল হৈছে, আপুনি এজন আদৰ্শ ব্যক্তি হিচাপে পৰিচয় হৈছে। কিন্তু ময়ো আজি সেই বস্তুটোকে ৰাইজৰ আগত দাঙি ধৰিব বিচাৰোঁ। বিকলাংগ হ'লেও যে কৰিব নোৱাৰে বা বিকলাংগবিলাকৰ হাতত একো নাই এই বস্তুটো নহয়, কিন্তু কেতিয়া কেতিয়াৰ পৰা আপোনাৰ এনে হৈছে এই বস্তুটো? আজি মোৰ প্ৰায় 92 মানৰ পৰা হৈছে, 92 মানৰ পৰা এইটো আৰম্ভ হৈছে আৰু তেতিয়াৰ পৰাই মই এই কাৰ্য কৰিবলৈ সক্ষম হৈছোঁ। আপোনাৰ পৰিয়ালৰ সদস্য? মোৰ পৰিয়ালৰ সদস্য চাৰিগৰাকী, ছগৰাকী, তাৰে দুগৰাকী কন্যা বিয়া দিলোঁ, এগৰাকী আছে আৰু ল'ৰাটো আছে। আপুনি এনেধৰণে আপুনি এনে হয় এইবিলাক কাৰ্য কৰিয়েই মানে বিয়া বাৰ দিয়া দিলোঁ আৰু। হয়, আপোনাৰ এইখিনি কৰিবলৈ যাওঁতে কষ্ট নহয়নে? কষ্ট যথেষ্ট কষ্ট হয়, কষ্ট হ'লেও নিজকে নিজে এইটোৱে অনুভৱ কৰোঁ, যেনেকৈ ফুটবল খেলুৱৈ এজনে ফিল্ডলৈ আনন্দ মনেৰে সোমাই যায়, সেই একে অনুপাতে মই কাৰ্যটো কৰিবলৈ গ'লে ওলালে মই নিজকে নিজে এক আনন্দ অনুভৱ কৰোঁ আৰু সেই অনুপাতে আজি মই কৰি আনন্দ লাভ কৰি আছোঁ। চৰকাৰক কিবা আহ্বান জনাব নেকি? চৰকাৰক এইটোৱে ক'ব বিচাৰোঁ, আজি আমাৰ স্থানীয় বিধায়ক মৃণাল শইকীয়া, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক আৰু তেনেধৰণে আজি এই বিষয়টোক লৈ পেলাই সহায় সাহাৰ্য আগবঢ়োৱা পৰা তেওঁবিলাককো মই আহ্বান জনাওঁ, যাতে মোৰ দৰে ব্যক্তিক, অকল মোকেই নহয় মোৰ দৰে ব্যক্তিক যাতে সাহাৰ্য আগবঢ়ায়, যাতে তেওঁবিলাকৰ জীৱন আগবঢ়াই নিয়াত সহায় সহযোগ আগবঢ়াব বুলি মোৰ অনুৰোধ থাকিল। হয়, জখৰীয়া বাৰ্লু এনে এজন ব্যক্তি যিজন ব্যক্তিয়ে ইতিমধ্যে চৰকাৰক আহ্বান জনাইছে যে এনেধৰণৰ ব্যক্তি